उपस्थित सम्माननीय विधायक रनोज बेगुडांगरिया भुवन बेगुडांगरिया आमार मजद उपस्थित सम्माननीय विधायक बलिन सेटिया डांगरिया पासीघाट वेस्ट कन्स्टिट्युएन्सी सम्माननीय विधायक निनंग एरिंग डांगरिया आमार अरुणाचल नारीकयु समष्टिर विधायक केन्टो रीना डांगरिया आज आम सभा उपस्थित सी सी टूवार मुख्य आह्वायक आदित्य खाखलारी डांगरिया सदो अहम ट्राइबल संघर सभापति मिलन सोनवाल डांगरिया आपसुर सभापति दीपेन बड़ो डांगरिया मिसिंग मीमांग केबांगर सभापति सुनील पेगु डांगरिया तापांग मिसिंग मीमे काबांगर सभापति उषाराणी कुम्बांग डांगरिया आदि बाने केबांगर आमार मजद उपस्थित आदि मिसिंग बाने केबांगर साधारण सम्पादक उकम युसुंग डांगरिया आमार मजद उपस्थित मिसिंग मीमांग केबांगर साधारण सम्पादक विजय कुमार पेगु डांगरिया सदौ अरुणाचल छात्र संथार सभापति हावा बांगांग डांगरिया मिसिंग आगम केबांगर साधारण सम्पादक डिम्बेश्वर दले डांगरिया सदौ अरुणाचल छात्र संथार साधारण सम्पादक तबम दाय डांगरिया आमार मजद उपस्थित टाई आहोम छात्र संथार उपसभापति दुलाल बरा डांगरिया राभा छात्र संथार सभापति निपेन खांडा डांगरिया सोनवाल कसारी छात्र संथार सभापति देवानंद सेलेंग डांगरिया मरान छात्र संथार सभापति नव मरान डांगरिया गुर्खा छात्र संथार सभापति अर्जुन सेत्री डांगरिया आमार मजद उपस्थित गालो छात्र संथार सभापति दुपे हेन्टो ओरी डांगरिया आदि छात्र संथार सभापति नांग गाँव डांगरिया सदौ अहम बंगाली युव छात्र परिषदर साधारण सम्पादक विजय चंद्र डांगरिया डिमाचा छात्र संथार सभापति नवीन जहरीसा डांगरिया और कार्बी छात्र संथार सभापति सैमसन तेरण डांगरिया के आदि करी मंच उपविष्ट आमार विभिन्न अनुष्ठान प्रतिनिधिबृंद और एक अनुष्ठान जोग लबले अहा विभिन्न छात्र संथा परा धरणी गोहाई धीराज गोवाला प्राजल देउरी संजीव हाजंग केशव ठेंगाल बी भांगलांगटांग पीटर लाइसिराम लाम्बुकस्टार मारांग फल्डिन माराक मैक्स ट्रिप सांगमा जल्टी मदाही दीपज्योति खरणिया कैलाश गुप्ता हाफिजुल आहमेद टको केना ताबो मायांगके आदि करी এই মঞ্চত উপবিষ্ট অসম আৰু অৰুণাচলৰ নেতৃবৃন্দ আমাৰ টিএমপিকেৰ 50 বছৰীয়া জয়ন্তীত ভাগ লবলৈ অহা বিভিন্ন সমাজ জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায়ৰ ৰাইজ আইসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল 1971 চনত এই খেল পথাৰতে জোনাই উচ্চতৰ মাধ্যমিক বিদ্যালয়তে টিএমপিকেৰ জন্ম হৈছিল আজি জন্মৰ প্ৰায় 50 বছৰ পূৰ্ণ হোৱাৰ মুহূৰ্তত টিএমপিকে সোণালী জয়ন্তী বৰ্ষৰ আৰম্ভণিত জোনাইৰ এই মহামিলন ক্ষেত্ৰত আমি পুনৰ এবাৰ সমবেত হৈছো মই অত্যন্ত সুখী যে এই অনুষ্ঠানত যোগ দিবলৈ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 6000 মটৰ চাইকেলেৰে আমাৰ
যুবক সকল ইয়াত আহি সমবেত হৈছে তেখেত সকলকো মই অভিনন্দন জনাইছো আজি আমি জি মুহূর্তত আজি ইয়াত সোণালী জয়ন্তী উৎসব পালন কৰিছো সেই মুহূর্তত আমাৰে মাজৰ লাইকা আৰু দধিয়াৰ গাঁৱৰ লোকসকলে বিনিদ্ৰ ৰজনীত নিশা কটাইছে তেওঁলোকৰ দুখ আৰু দুৰ্দশাৰ বাতৰিয়ে আমাৰ প্ৰতিজনৰে হৃদয়ক স্পৰ্শ কৰিছে আজিয়ে আনন্দৰ মুহূৰ্তত আমি পুনৰ এবাৰ লাইকা দধিয়াত সংগ্ৰাম কৰি থকা ব্যক্তিসকলৰ ওচৰত ৰাইজৰ ওচৰত মূৰ দুৱাইছো আৰু তেখেতসকলক আমি এই পবিত্ৰ মঞ্চৰ পৰাই প্ৰতিশ্ৰুতি দিছো যে আমি যিমান সোনকালে পাৰো লাইকা দধিয়াৰ ৰাইজৰ সমস্যা আমি সমাধান কৰিম সেই প্ৰতিশ্ৰুতি আমি ৰাইজৰ মাজত সম্পূৰ্ণ আশাৰে সৈতে আৰু স্পষ্টভাৱে আমি ৰাইজৰ সন্মুখত দিছো আৰু আমি আমাৰ দায়িত্ব পালন কৰিম সেই প্ৰতিশ্ৰুতিও মই ৰাইজৰ আগত দাঙি ধৰিছো শ্ৰদ্ধাৰ ৰাইজ টি এম পি কেৰ এই 50 বছৰীয়া ইতিহাস সংগ্ৰামেৰে পৰিপূৰ্ণ আৰু সংগ্ৰামৰ লগে লগে প্ৰাপ্তিৰ আনন্দৰেও পৰিপূৰ্ণ এই 50 বছৰৰ দীঘলীয়া পৰিক্ৰমাত মিচিং সমাজখনৰ জীৱনলৈ বহুতো পৰিৱৰ্তন আহিলে আধুনিকতা পৰম্পৰাগত আমাৰ আচাৰ ব্যৱহাৰ কলা কৃষ্টিক সংৰক্ষণ কৰি আমি আধুনিক সমাজৰ মাজত আমি নিজৰ পৰিক্ৰমা অব্যাহত ৰাখিছো য'তে আমি অনুভৱ কৰিছো যে আমাৰ প্ৰতি অন্যায় কৰা হৈছে তাত আমি ন্যায়ৰ পক্ষে সংগ্ৰাম কৰিছো আমাৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰিছো আৰু টি এম পি কেৰ দীঘলীয়া সংগ্ৰামৰ পৰিণতি হিচাপে আজি 7 লাখ মিচিং সমাজে নিজৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰ সাব্যস্ত কৰি মিচিং স্বায়ত্ত শাসিত পৰিষদখন লাভ কৰিবলৈ সক্ষম হৈছে ৰণোজ পেগুডাঙৰীয়াই কোৱাৰ দৰে অসম চৰকাৰ এই মিচিং স্বায়ত্ত শাসিত পৰিষদত সাংবিধানিক অধিকাৰ প্ৰদান কৰিবলৈ আমি প্ৰতিশ্ৰুতিবদ্ধ আৰু আমি দায়বদ্ধ ইতিমধ্যে অসম চৰকাৰৰ কেবিনেটে মিচিং স্বায়ত্ত শাসিত পৰিষদক সাংবিধানিক মৰ্যাদা প্ৰদান কৰিবলৈ আমি আমাৰ অনুমোদন কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰা হৈছে আৰু মাত্ৰ সৌসিদিনা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ সৈতে আমি মিচিং জনগোষ্ঠীৰ নেতৃত্বৰ লগত পোনপটীয়া আলাপ আলোচনাৰ দুৱাৰ এখনো আমি মুকলি কৰি দিছো আমি বিশ্বাস কৰো যে মিচিং সমাজৰ লগতে অসমৰ জনজাতীয় সমাজৰ যি প্ৰাপ্য অধিকাৰ সেই অধিকাৰ ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিব তাক মই বিশ্বাস কৰো আৰু মই নিশ্চিত যে চাওঁতে চাওঁতে মিচিং স্বায়ত্ত শাসিত পৰিষদে সাংবিধানিক মৰ্যাদাও লাভ কৰিব তাত মোৰ মনত কোনো সন্দেহ নাই আজি আমি সকলোৱে দেখা পাইছো যে পোন প্ৰথমবাৰ যেতিয়া অসমত ৰাভা তিৱা মিচিং আৰু বড়ো জনজাতীয় লোকসকলক স্বায়ত্ত শাসনৰ
অধিকার দিয়া হৈছিল আমার বহুতর মাজত সন্দেহ আছিল যে এই স্বায়ত্ত শাসন ব্যবস্থায় আমার মাজর শান্তি সমন্বয় বা আমার মাজত থকা সম্পর্ক করবাত নহয় করবাত দুর্বল করিব নেকি করবাত নহয় করবাত এই জনগোষ্ঠীয় স্বায়ত্ত শাসনে আমার আন সমাজের মাজত প্রত্যাহ্বানের সৃষ্টি করিব নেকি কিন্তু আজি যি ধরনে আমার রাভা তিওয়া মিসিং আর বড়ো নেতৃত্ব স্বায়ত্তশাসিত পরিষদ কেখন পরিচালনা করিলে সি বরঞ্চ মিসিং রাভা তিওয়া বা বড়ো সমাজতক অন্যান্য সমাজের লোকের মাজে বেশিক এই স্বায়ত্ত শাসন ব্যবস্থাটক জনপ্রিয় করে তুলিছে আর আটায় এই ব্যবস্থাটক আদরি লৈছে মানে ভাব আমার জনজাতীয় সমাজখনে যে পরিপক্ক নেতৃত্ব আর সমাজক নেতৃত্ব দিব পৰা যি এক মেচিউরিটি এই সময়সাত প্রদর্শন করিলে সি সকলকে আকৌ এবার কবলৈ বাধ্য করেছে যে জনজাতীয় স্বায়ত্ত শাসন কোনো লোকের বিরুদ্ধে নহয় বরঞ্চ ই অসমের মাটি ভেটি কলা কৃষ্টি রক্ষার বাবে ই এক প্রয়োজনীয় ব্যবস্থা বলে রাইজে আজি কবলৈ বাধ্য হয়েছে আজি যি ধরনের সৌসিদিনা কোচ রাজবংশী মরাণ মতক এই সমগ্র সম্প্রদায়ের মাজতো স্বায়ত্ত শাসন ব্যবস্থার আমি আরম্ভণি করেছিল এই ব্যবস্থা আমি আরম্ভ করার পিছত মই ধুবুরী গোয়ালপাড়ালৈকে গৈছিল অকল কোচ রাজবংশী নহয় প্রতিজন ব্যক্তিয়ে এই ব্যবস্থাটক আদরণি জনায় কৈছিলে যে অসমৰ মাটি বাড়ি আমি যদি রক্ষা করব পারো আমি এই স্বায়ত্ত শাসন ব্যবস্থার জড়িয়ে আমি রক্ষা করব পারিম আজি আমি সকলে জানো যে আমার রাজ্যখনের পরিবেশ সেই দিনটোত আর থিয় হয়ে থাকা নাই এটা দিন আছিল অসমীয়া ভাষা আমি যি সকলে কও আমি ভাবিছিল যে আমার অসমৰ নেতৃত্ব আমার হাতত থাকিব করবাত নহয় করবাত অসম আন্দোলনে আমার মাজত এটা উগ্র জাতীয়তাবাদী চিন্তাধারারও আমার মাজত সৃষ্টি করেছিল আমি ভাবিছিল যে অসমৰ ভৌগোলিক সীমার মাজত অসমীয়া মানুষের যি নেতৃত্ব আছে সেই নেতৃত্ব সদাই চলি থাকিব আমি সন্দেহ করেছিল যে জনজাতীয় স্বায়ত্ত শাসিত ব্যবস্থায় সেই নেতৃত্বর উপর প্রত্যাহ্বান আনিব নেকি কিন্তু আজি যি ধরনের ধুবুরী গোয়ালপাড়া যি ধরনের আমি বঙাইগাঁও নগাঁও মরিগাঁও দরং এই অঞ্চল বিলাকত আজি আমি আমার জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি হেরুয়াইছো কি প্রমাণ করেছে যে অসমীয়া সমাজখন যদি আমি সেই আক্রমণকারী সকলের আমি বাঁচি থাকিব খুঁজো আমি সকলে মিলা প্রীতিরে বাস করে সেই আক্রান্ত সকলের বিরুদ্ধে আমি এক নিজের সম্পূর্ণ স্বাধীন চেতিয়া প্রত্যাহ্বানের ব্যবস্থা আমি নির্মাণ করিব লাগিব আমি দেখা পাইছিল যেতিয়া নাগরিকত্ব সংশোধন আইনের বিরুদ্ধে আন্দোলন হয়েছিল আন্দোলন হব পারে গণতান্ত্রিক ব্যবস্থায় সকলতে আন্দোলন করিব পারে অসমত আমি জনজাতীয় আন্দোলন দেখিছো বিদেশী নাগরিকর আন্দোলন দেখিছো কিন্তু কোনেও শঙ্করদেব কলাক্ষেত্রত আঘাত হানিবলৈ কেতিয়াও চেষ্টা করা নাছিল আমার ধর্ম জাতি উপাসনার পদ্ধতি যিয়েই নহক কিয় কিন্তু আমি গুৱাহাটী মহানগরীত
কা আন্দোলনৰ সময়ত আমি দেখা পাইছিলোঁ যে কি ধৰণে এছাম আক্ৰান্তাই পনে পনে আহি আন্দোলনৰ নামত শংকৰদেৱ কলাক্ষেত্ৰৰ ওপৰত আক্ৰমণ চলাইছিল আমি দেখা পাইছিলোঁ যে কি ধৰণে পৰৱৰ্তী সময়ত মিয়া কবিতা মিয়া মিউজিয়াম মিয়া ভাষা আদিৰ ধৰণে কি ধৰণে শব্দৰ ব্যৱহাৰে তেওঁলোকৰ আক্ৰান্তাৰ পৰিচয় তেওঁলোকে দাঙি ধৰিছিল আজি আমি বিশ্বাস কৰোঁ যে এই সকল ব্যক্তি যি সকল ব্যক্তিয়ে নামনি আৰু মধ্য অসমৰ এক বিশাল ভূখণ্ড আমাৰ মাজৰ পৰা কাঢ়ি লৈ গ'ল আনকি লক্ষীমপুৰ জিলাৰো যি এক বিশাল ভূখণ্ড তেওঁলোকে আমাৰ পৰা কাঢ়ি লৈ গ'ল আজি ৰাভা জনগোষ্ঠীয় থকা গোৱালপাৰা দি অঞ্চলত যি ধৰণে আমাৰ কৃষ্টি সংস্কৃতিৰ প্ৰতি প্ৰত্যাহ্বান থিয় কৰালে এই ধৰণৰ যদি আমি ব্যৱস্থাৰ মোকাবিলা কৰিব লাগে তেতিয়াহ'লে আমি সংবিধানৰ গণ্ডীৰ ভিতৰত থাকি আমি জনজাতীয় লোকসকল আৰু অসমীয়া মূলসুঁতিৰ লোকসকল ভাৰতীয় মূলসুঁতিৰ লোকসকলে সাংবিধানিক সুৰক্ষাৰ নতুন নতুন ব্যৱস্থাৰ কথা আমি চিন্তা কৰিব লাগিবই তাত আৰু আজি আমাৰ কোনো সন্দেহ নাই সেইবাবে আজি পৰিৱৰ্তিত সময়ত মই কোনো ধৰণে অনুভৱ নকৰোঁ যে জনজাতীয় লোকসকলৰ আশা আৰু আকাংক্ষা কাৰোবাৰ পৰিপন্থী মই বৰঞ্চ বিশ্বাস কৰোঁ এইখন অসমত আমি যদি জীয়াই থাকিব লাগে আমি যদি আমাৰ ভূখণ্ডক আক্ৰমণকাৰীসকলৰ পৰা বচাই ৰাখিব লাগে আমি ইজনে সিজনৰ দুখ আৰু বেদনা আমি বুজিব লাগিব ইজনে সিজনৰ মাজত পাৰস্পৰিক সম্পৰ্ক আমি বৃদ্ধি কৰিব লাগিব আৰু জনজাতীয় অজনজাতীয় লোকসকলে একেলগে লগ হৈ এখন নতুন পৰিৱৰ্তিত অসমৰ ভেটি নিৰ্মাণ কৰিব লাগিব সেই দৃষ্টিকোণেৰে মই বিশ্বাস কৰোঁ যে বহু বেছি দিনলৈ আমি অপেক্ষা কৰিবলগীয়া নহয় খুব কম সময়ৰ ভিতৰতে অসমৰ আমি প্ৰতিখন স্বায়ত্তশাসিত পৰিষদলৈ সাংবিধানিক মৰ্যাদা আমি কঢ়িয়াই লৈ আহিব পাৰিম তাক মই অন্তৰৰে সৈতে মই বিশ্বাস কৰোঁ শ্ৰদ্ধাৰ ৰাইজ আজি এটা পবিত্ৰ দিন এটা অনুষ্ঠানে 50 বছৰ অতিক্ৰম কৰা এটা ইতিহাসৰ মাইলৰ খুঁটা মই আগতে কৈছো মিচিং স্বায়ত্তশাসিত পৰিষদৰ এই ৰাজনৈতিক ব্যৱস্থাটোক পাবলৈ যাওঁতে অজস্ৰজন মিচিং ডেকা ল'ৰাই টি এম পিকেৰ নেতৃত্বত নিজৰ জীৱনৰ সৰ্বস্ব ত্যাগ কৰিছিলে আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ আত্মত্যাগ কৰিবলগীয়া হৈছিল আজিৰ এই পবিত্ৰ মুহূৰ্তত যিসকলে টি এম পিকেৰ নেতৃত্বত এক গণ আন্দোলনৰ কৰিবলৈ যাওঁতে নিজৰ জীৱন ত্যাগ কৰিবলগীয়া হৈছিল ক'ৰবাত ঘূনীয়া হৈছিল ক'ৰবাত শিক্ষা জীৱন অন্ত পেলাবলগীয়া হৈছিল আটাইকে আমি আকৌ এবাৰ কৃতজ্ঞতাৰে সৈতে সোঁৱৰিছো শ্ৰদ্ধাৰ ৰাইজ ৰণোজ পেগু ডাঙৰীয়াই আপোনালোকক 3টা কৰ্মসূচী দি থৈ গৈছে মই তাৰ লগত কেইটামান কথা সংযোজন কৰিব খুজিছো ৰাজনীতি যিমানেই মই ওচৰৰ পৰা দেখিবলৈ সুযোগ পাইছো সমাজখনক যেতিয়াই মই ওচৰৰ পৰা দেখিবলৈ সুযোগ পাইছো মই এটা কথাত প্ৰতীয়মান হৈছো যে শিক্ষা আৰু সংস্কৃতি বিশেষকৈ যিখন সমাজৰ মাজত জ্ঞান আৰু প্ৰজ্ঞাৰ নৱজাগৰণ সৃষ্টি নহয় সেই সমাজখনে বহু দিন ধৰি নিজক জীয়াই ৰাখিব নোৱাৰে আজি যদি আমি বিশ্বৰ বুকুত চাওঁ সংখ্যা যিমানেই নহওক কিয় যিখন সমাজত জ্ঞান আৰু প্ৰজ্ঞাৰ নৱজাগৰণ হৈছিল সেইখন সমাজে
বিশ্বর বুকুত এক নিজস্ব চিন্তারে জিয়াই থাকিব পারিছে, নিজর কৃষ্টি সংস্কৃতিক জিয়াই রাখিব পারিছে। এটা সময়ত আমি আন্দোলন করেছিল স্বায়ত্ত শাসিত পরিষদর বাবে, কিন্তু আজি আমার নেতৃত্বর সিদ্ধান্ত হয়েছে যে আমি রাজনৈতিক পথারখনত গই বিধানসভার মজিয়াত গই সংসদীয় গণতন্ত্রর মাজেরে আমি আমার রাজনৈতিক সমস্যাবর সমাধান করিম। যেতিয়া এখন রেসপন্সিভ গভর্নমেন্ট থাকে, যত মানুহর কথা নেতৃত্বই শুনে, তাত আমি রাজপথত নমার প্রয়োজনীয়তা না থাকে। সংসদত বিধানসভার মজিয়াত আমার যিসকল নেতা প্রতিনিধিত্ব করিবলৈ সুযোগ পায়, তেওঁলোকে বহুখিনি ব্যবস্থা আন্দোলন নকৰাকৈয়ে রাইজর মাজলৈ লৈ আহিব পাৰে। আমার অসমত এসময়ত কথা আছিল যে অসমীয়াই প্রতিটো কথা আন্দোলনের জড়িয়ে পাইছে, কিন্তু আজি আমি এখন নব্য অসম দেখা পাইছো, যত প্রগতির ধুমুহা আহিছে, বিকাশের এক নতুন পরিক্রমা আমি দেখা পাইছো, কোনেও কতো আন্দোলন করবলগিয়া হওয়া নাই। লক্ষিমপুরত আমি মেডিকেল কলেজ পাইছো, ধুবুরীত আমি মেডিকেল কলেজ পাইছো, গুয়াহাটি উত্তর গুয়াহাটির মাজত নতুন দলং পাইছো, 14খনকৈ মেডিকেল কলেজ পাইছো, 6-7খনকৈ বিশ্ববিদ্যালয় পাইছো, মাজুলী যোরহাটর মাজত দলংর কামত আমি ক্ষিপ্রগতিত আগুয়াইছো, কোনেও আন্দোলন করবলগিয়া হওয়া নাই। কারণ আমার বিধায়ক আর সংসদ সকলের ভূমিকায় রাইজর মনের যে দাবি, সেই দাবিক পূরণ করেছে। যদি সংসদের মজিয়াত বিধানসভার মজিয়াত আমার সমস্যাবিলাক যদি সমাধান হয়, তেতিয়াহলে আমার ছাত্র সন্থার দায়িত্ব কি, সাহিত্য সভার দায়িত্ব কি, আমার মহিলা সংগঠনের দায়িত্ব কি? মই ভাবো যে আটাইতকৈ যদি আজি আমার দায়িত্ব আহি পড়িছে, আটাইতকৈ ডাঙর দায়িত্ব বর্তমান আহি পড়িছে, এটা জাতিক আবেগর জড়িয়ে আন্দোলন করুয়াটো যথেষ্ট সহজ। অসম আন্দোলনের সময়ত আমি দেখা পাইছো, কিন্তু সেই জাতির মাজত ডক্টর, ইঞ্জিনিয়ার, বৈজ্ঞানিক, আইটি প্রফেশনেলস এইবিলাক নির্মাণ করা অত্যন্ত কঠিন। মই ভাবো যেতিয়া মিসিং সমাজের রাজনৈতিক নেতৃত্বই রাজনৈতিক সমস্যা সমূহ সমাধানের বাবে দায়িত্ব গ্রহণ করেছে, কেন্দ্রীয় সরকার আর রাজ্য সরকারে আপনার মনের কথাবুর শুনবলৈ আরম্ভ করেছে, মই টিএমপিকে আহ্বান জানাম যে এতিয়া সময় হয়েছে মিসিং সমাজের মাজত এক নতুন শৈক্ষিক আন্দোলনের নেতৃত্ব লওয়া। আমি মিসিং সমাজের নবপ্রজন্মক জ্ঞান আর প্রজ্ঞার অলঙ্কারে আমি তেওঁলোকক বিভূষিত করব লাগিব। এই জোনাই আমার মাজুলী, ঢকুয়াখানা আর শদিয়ার অমরপুরের দরে গাঁওয়ের মাজেরপরাও আমি জ্ঞান আর প্রজ্ঞার বিভূষিত এসাম নতুন মিসিং ডেকা লড়া ছোৱালীক আমি নির্মাণ করব লাগিব। মই আজির সমাজত রনোজ পেগু ডাঙরিয়ায় যি ধরনের গ্রাম্য অর্থনীতির কথা কইছে, তেখেতে যি ধরনের গড়া খহনিয়ার সমস্যার কথা কইছে, মই সমান্তরালভাবে টিএমপিকে আহ্বান জানাম যে এতিয়া সময় মিসিং সমাজের মাজত এক নতুন শৈক্ষিক আন্দোলনের নেতৃত্ব লওয়ার সময় টিএমপিকে ওসরত আজি সমাজে ন্যস্ত করেছে। বিগত 50 বছর যদি আমার নবজাগরণের বর্ষ আছিল, বিগত 50 বছর যদি আমার রাজনৈতিক অধিকার সাব্যস্তর সংগ্রাম আছিল, অনাগত 50টা বছর মানব সম্পদ নির্মাণের এক নতুন সংগ্রামত টিএমপিকে নেতৃত্ব লক, তার বাবে মই তেওঁলোকক আজির মুকলি সভার জড়িয়ে আহ্বান জানাম। আজি মই আপনার মোক বক্তব্যর আরম্ভণিতে কইছো যে যেতিয়া সরকারে মানুহর মনের কথা শুনে,
যেতিয়া সরকারে ভাষা জাতি কলা কৃষ্টি কৃষ্টি সংস্কৃতি রক্ষার কথা চিন্তা করে তেতিয়া তাতকৈ আৰু ভাল কথা কেতিয়াও হব নোৱাৰে। মই বিশ্বাস কৰো যে আমাৰ জনজাতীয় সমাজখনৰ যি বাৰে ৰহনীয়া ভাষা আমাৰ যি সংস্কৃতি সেই বাৰে ৰহনীয়া ভাষা আৰু সংস্কৃতি আমাৰ ভাৰতৰ অপূৰ্ব সংস্কৃতিৰ এক মহত্তম উপাদান। আমি ভাৰতীয় জনতা পাৰ্টিৰ মঞ্চৰ পৰা আৰু আজি আমাৰ আদৰ্শগত সংগ্ৰামখনৰ এই দীঘলীয়া পৰিক্ৰমাত আমি এই কথাই পোষকতা কৰি আহিছিলো যে ভাৰতৰ কোনো ভাষা যদি কৰবাত মৃতপাই হৈ যায় তেতিয়াহলে আমাৰ জাতিৰ ডিঙিৰ পৰা এপদ অলংকাৰ আঁতৰাই দিয়াৰ সমান এনে এক আমাৰ দুৰ্ভাগ্যজনক ঘটনা। কিন্তু আমাৰ পূৰ্ববৰ্তী কালত যি শিক্ষানীতি আৰম্ভ হৈছিল সেই শিক্ষানীতিয়ে জনজাতীয় ভাষা সংস্কৃতি ৰক্ষাৰ কথা চিন্তা কৰা নাছিল। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দেশত নতুন শিক্ষানীতিৰ ৰূপায়ণৰ কাম আৰম্ভ হ'ল। এই নতুন শিক্ষানীতিৰ আটাইতকৈ উজ্জ্বলতম দিশটো হৈছে যে পঞ্চমমান শ্ৰেণী পৰ্যন্ত এজন ল'ৰা ছোৱালীয়ে নিজৰ মাতৃভাষাত শিক্ষা গ্ৰহণ কৰিব লাগিব আৰু চৰকাৰে তাৰ সুবিধা প্ৰদান কৰিব লাগিব। আমাৰ অসমত যদি আমি চিন্তা কৰোঁ যে আমি আমাৰ মাতৃভাষাত ল'ৰা ছোৱালীক শিক্ষা দিম তেতিয়াহ'লে কাৰ্বি পাহাৰত আমি কাৰ্বি ভাষাত শিক্ষা দিব লাগিব, ডিমাচা পাহাৰত আমি ডিমাচা ভাষাত শিক্ষা দিব লাগিব, জোনাই লখিমপুৰ মাজুলীত আমি মিচিং ভাষাত শিক্ষা দিব লাগিব, এই অঞ্চলতে আমি বড়ো ভাষাত শিক্ষাৰ ব্যৱস্থা কৰিব লাগিব, 10খন গাঁও একেটা পঞ্চায়তৰ ভিতৰত আছে কিন্তু 10খন গাঁৱৰ 20খন স্কুলত 20টা মাধ্যমত আমি শিক্ষা দিব লাগিব। ডিমাচা পাহাৰত যদি আমি চাওঁ আমি কৰবাত কুকি ভাষাত শিক্ষা দিব লাগিব, কৰবাত নগা ভাষাত শিক্ষা দিব লাগিব, কৰবাত বঙালী ভাষাত শিক্ষা দিব লাগিব, কৰবাত অসমীয়া ভাষাত শিক্ষা দিব লাগিব, কৰবাত আমি ডিমাচা ভাষাত শিক্ষা দিব লাগিব। যেতিয়া আমি এই শিক্ষা দিবলৈ যাম অসমৰ গাঁৱে ভূঞে আমি প্ৰায় আমি চিন্তা কৰি চাইছিলোঁ যে আমি 43,000 নতুন শিক্ষক আমি নিযুক্তি দিব লাগিব যোনে মিচিং ভাষা বুজি পায়, বড়ো ভাষা বুজি পায়, ৰাভা ভাষা বুজি পায় আৰু তাৰ সংস্কৃতিৰ বিষয়ে তেওঁলোক সজাগ। আপোনালোকে চিন্তা কৰক যে অসমৰ দৰে ৰাজ্য এখনত যদি এই ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে 43,000 শিক্ষকৰ জন্ম দিয়ে আৰু যি শিক্ষকৰ দায়িত্ব হ'ব মিচিং ভাষাত শিক্ষা দিয়া, বড়ো ভাষাত শিক্ষা দিয়া, আমাৰ কোনো ভাষা আৰু কেতিয়াও লুপ্ত নহয়, বৰঞ্চ প্ৰতিটো ভাষা অতি উজ্জ্বলতমভাৱে জগত সভাত স্থান লাভ কৰিবলৈ সক্ষম হ'ব। মই ভাবোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ জনজাতীয় সমাজখনলৈ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে আমাৰ ভাষা সংস্কৃতি জীয়াই ৰখাৰ যি অদ্ভুত উপহাৰ দিলে সি আমাৰ অনাগত ভৱিষ্যতৰ দিনবিলাকত আমাৰ আৰু কোনো ভাষা সংস্কৃতি কেতিয়াও আৰু লুপ্ত নহ'ব, বৰঞ্চ আমাৰ ভাষা সংস্কৃতি জগত সভালৈ যাত্ৰা কৰিব। আমাৰ বাবে অহা 5টা বছৰ হ'ব অত্যন্ত প্ৰত্যাহ্বানৰ 5টা বছৰ। নতুন চৰকাৰ আহিব, নতুন চৰকাৰৰ প্ৰাথমিক দায়িত্ব হ'ব যে গাঁৱে ভূঞে আমি প্ৰাথমিক বিদ্যালয়বিলাকত নতুন ৰূপত সজাই তোলা, নতুন শিক্ষক নিযুক্তি কৰা আৰু মিচিং ভাষা, গাৰো ভাষা, বড়ো ভাষা প্ৰতিটো ভাষাৰ পাঠ্যপুথিক আমি নতুনকৈ প্ৰণয়ন কৰা, পাঠ্যপুথি নিগমে
আজি অসমীয়া ভাষাত মাত্র কিতাব ছপাই প্রত্যেকটো ভাষাত তেওঁলোকে পাঠ্যপুথি ছপাব লাগিব প্রত্যেকখন নতুনকৈ বিদ্যালয় সজাই পৰাই তুলিব লাগিব আৰু লাহে লাহে পঞ্চমমানৰ পিছত এই মাতৃভাষাত শিক্ষা পোৱা ছাত্ৰ-ছাত্ৰীসকলক আমি আধুনিক ভাষালৈ আমি তেওঁলোকক আগুৱাই লৈ যাব লাগিব শিক্ষাৰ দিশত অহা পাঁচটা বছৰ হ'ব এক প্ৰত্যাহ্বানৰ বছৰ কিন্তু অহা পাঁচটা বছৰ হ'ব জনজাতীয় লোকসকলৰ ভাষা আৰু সংস্কৃতি ৰক্ষাৰ পাঁচটা বছৰ মই আমাৰ প্ৰত্যেকটো জনগোষ্ঠীয় সংগঠনক জনজাতীয় সংগঠনক আহ্বান জনাম যে নিজৰ ভাষাত কি ধৰণে আমি পাঠ্যপুথি লিখিম কি ধৰণে আমি পাঠ্যপুথি প্ৰণয়ন কৰিম কি ধৰণে আমি ইয়াক ৰাইজৰ মাজলৈ লৈ যাম মাতৃভাষাৰ বাবে নতুনকৈ 43,000-45,000 শিক্ষক আমি কেনেধৰণে সৃষ্টি কৰিম এই বিষয়ে আমি লাহে লাহে চিন্তাৰ মাজলৈ সোমাই যাব লাগিব আজি মই ৰাজনীতিৰ পৰা বহু দূৰত গৈ মই বিশ্বাস কৰোঁ যে অনাগত পাঁচটা বছৰ আমি এনেকুৱা এচাম ৰাজনৈতিক নেতৃত্ব অসমত পাব লাগিব যিসকল স্পৰ্শ যিসকলে আমাৰ মৰ্ম বেদনা বুজি পাব যিসকলে আমাৰ ভাষা সংস্কৃতিক বচাই ৰখাৰ যি সংগ্ৰাম নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰম্ভ কৰিছে তাৰ লগত হাতত হাত ধৰি আগুৱাই যাব পাৰিব আৰু আমাৰ ভাষা কৃষ্টি কলা সংস্কৃতিক এক নতুন ৰূপলৈ লৈ যাব পাৰিব মই বিশ্বাস কৰোঁ যে অনাগত পাঁচটা বছৰে অসমৰ লুপ্ত পাই ভাষাসমূহত পুনৰ এবাৰ জাগ্ৰত কৰিব আৰু আমাক নতুন দিশলৈ লৈ যাব মই বিশ্বাস কৰোঁ এই পৰিৱৰ্তনৰ সময়ছোৱাতেই এই পৰিৱৰ্তনৰ কালখণ্ডতেই যেতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে এক পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভ কৰিব তাৰ সমান্তৰালভাৱে TMPKও শৈক্ষিক এক নৱজাগৰণৰ মিচিং সমাজৰ মাজত সৃষ্টি কৰক আৰু নতুন নতুনকৈ কি ধৰণে আমি মানৱ সম্পদ নিৰ্মাণ কৰিব পাৰোঁ তাৰ বাবে চিন্তা চৰ্চা আৰম্ভ কৰক আমি এটা দিনত বাস কৰিছিলোঁ যিটো দিনত শিক্ষাৰ হয়তো মূল্য নাছিল আমি শিক্ষাৰ জৰিয়তে শিক্ষক হ'ব নোৱাৰিছিলোঁ শিক্ষাৰ জৰিয়তে আমি ডাক্তৰ হ'ব নোৱাৰিছিলোঁ শিক্ষাৰ জৰিয়তে আমি মেজিষ্ট্ৰেট হ'ব নোৱাৰিছিলোঁ শিক্ষাৰ জৰিয়তে আমি পুলিচো হ'ব নোৱাৰিছিলোঁ 2013 চনত টেটৰ জৰিয়তে শিক্ষাক আমি এক নতুন পৰ্যায়লৈ লৈ যাব পাৰিছিলোঁ আজি আমাৰ চৰকাৰখনৰ প্ৰচেষ্টাত লোকসেৱা আয়োগৰ দুৰ্নীতি নিৰ্মূল হোৱাৰ পিছত এতিয়া ৰিক্সা চালক ঠেলা চালকৰ লৰাইও মেজিষ্ট্ৰেট হ'ব পাৰিছে ডাক্তৰ ইঞ্জিনিয়াৰ পুলিচ অফিচাৰ হ'ব পাৰিছে এটকাও ক'তো কোনেও ঘোষ দিবলগীয়া পৰিৱেশ হোৱা নাই আমাৰ যদি জীৱনত এতিয়া উন্নতি লাগে আমাক ৰাজনৈতিক চিনাকিৰ পৰিৱৰ্তে আমাৰ দেউতা মা কিমান ধনী তাক বিচাৰ বিবেচনাৰ পৰিৱৰ্তে আমি কিমান শিক্ষিত আমি কিমান পঢ়া শুনা কৰিছোঁ সেই বিষয়েহে এতিয়া বেছি প্ৰয়োজনীয় হৈ পৰিছে সেইবাবে মই বাৰে বাৰে মই একেটা কথালৈকে ঘূৰি আহিম যে অনাগত 50টা বছৰত TMPK আমাৰ মিচিং সমাজখনৰ মাজত এক নতুন শৈক্ষিক নৱজাগৰণৰ নেতৃত্ব লওক তাকে মই আন্তৰিকতাৰে সৈতে কামনা কৰিম আমি নাজানো আমি কি ধৰণে যোৱা 5টা বছৰত ৰাইজক আমি সেৱা কৰিব পাৰিছিলোঁ কিন্তু মই বিশ্বাস কৰোঁ যোৱা 5টা বছৰে আমাক শিকাই থৈ গ'ল যে নিজৰ ভৰিৰ ওপৰত থিয় হৈ আমি আমাৰ জননী জন্মভূমিক আমি এক নতুন ৰূপলৈ লৈ যাব পাৰোঁ ৰণোজ পেগু ডাঙৰীয়াই গৰাখহনীয়াৰ সমস্যাৰ কথা উল্লেখ কৰিছে মই ভাবোঁ যে ৰাস্তা ঘাট নিৰ্মাণে আজি আমাৰ ৰাজ্যখনে যি নতুন দিন লাভ কৰিলে তাৰ সমান্তৰালভাৱে
আমি আমাৰ ৰাইজৰ বানপানী গৰাখনিয়াৰ সমস্যাৰ ক্ষেত্ৰত আমি এক প্ৰোএক্টিভ আৰু খুব গতিশীল নেতৃত্ব লব লাগিব যাতে নতুনকৈ কোনো লাইকা দধিয়া এই অসমৰ মাটিত আৰু সৃষ্টি হ'ব নোৱাৰে। আমি প্ৰতিশ্ৰুতিবদ্ধ হৈ ৰম যে অসমৰ এই গৰাখহনীয়া সমস্যা সমাধানৰ বাবে আমি আমাৰ প্ৰচেষ্টা আৰু আমি আমাৰ সকলো ধৰণৰ সম্পদ এই কামৰ বাবে ব্যৱহাৰ কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম। শ্ৰদ্ধাৰ ৰাইজ, এটা কথাৰে মই সামৰণি মাৰিম। আজি আমি অসমত মোৰ বক্তব্যৰ আৰম্ভণিতে মই মিয়া কবিতা মিয়া সংস্কৃতিৰ কথা কৈছো। মই স্পষ্টভাৱে দেখা পাইছো যে আজি সভ্যতাৰ ওপৰত আক্ৰমণ চলিছে, কিন্তু সভ্যতাৰ ওপৰত আক্ৰমণ হোৱাৰ লগে লগে আজি আমাৰ জীৱন ধাৰণৰ পদ্ধতিৰ ওপৰতো আক্ৰমণ চলিছে। আজি অসমৰ একাংশ অঞ্চলত যি ধৰণে যি ব্যৱস্থাৰে শাক পাচলি নিৰ্মাণ কৰা হৈছে সেই ব্যৱস্থাই আমাৰ মানুহৰ স্বাস্থ্যৰ প্ৰতি এক ভয়ংকৰ ভাবুকি আনি দিছে। মই স্বাস্থ্য বিভাগৰ মন্ত্ৰী হিচাপে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত প্ৰতিদিনে থিয় হৈ কিডনি বেমাৰৰ পৰা লিভাৰৰ বেমাৰৰ পৰা আটাইতকৈ মূৰমুখ ৰোগীবিলাকৰ সৈতে সদায় মোৰ সাক্ষাৎ হয়। মই লাহে লাহে এই কথাত মই স্পষ্ট হৈ পৰিছো যে কোনোবাই যদি এটা ৰাতিতে ইনজেকশ্যনৰ জৰিয়তে বেঙেনা ডাঙৰ কৰে লাও ডাঙৰ কৰে তেনেহলে মানুহৰ শৰীৰে তাক কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জৈৱিক যি অৰ্গেনিক ফাৰ্মিং জৈৱিক কৃষি কৰ্মৰ প্ৰতি তেওঁ বাৰে বাৰে আমাৰ সমাজখনৰ দৃষ্টি নিক্ষেপ কৰি আহিছে। যোৱা লকডাউনৰ সময়ছোৱাত যেতিয়া খাৰু পেটিয়াৰ পৰা শাক চব্জি অহা বন্ধ হৈ গৈছিল সেই সময়ত আমাৰ জোনাই ধেমাজিৰ উৎপন্ন শাক চব্জিয়ে ডিব্ৰুগড় তিনিচুকীয়া আদিৰ জিলাৰ ৰাইজৰ অভাৱ বা প্ৰয়োজনীয়তা পূৰণ কৰিছিল। আমি দেখা পাইছো যে আমাৰ যদি স্বাস্থ্য ৰক্ষা কৰিব লাগে আৰু আমি যাতে কৃত্ৰিমভাৱে নিৰ্মাণ কৰা এই ধৰণৰ শাক পাচলিৰ ওপৰত নিৰ্ভৰশীল হ'ব নালাগে তেতিয়াহ'লে তাৰ পৰিৱৰ্তে আমাৰ পৰম্পৰাগত সমাজখনত নিৰ্মাণ কৰা জৈৱিক কৃষিলৈকে আমি পুনৰ এবাৰ উভতি যাব লাগিব। মই টি এম পিকে আহ্বান জনাম যে জোনাই চিলাপথাৰ ধেমাজি মাজুলীত আৰু আমাৰ এই বিস্তীৰ্ণ অঞ্চলটোত খালী হৈ থকা প্ৰত্যেক চপৰা মাটিৰ ওপৰত আমাৰ ডেকা ল'ৰাসকলে জৈৱিক কৃষিৰ এক নতুন আন্দোলন গঢ়ি তোলক, যি আমাৰ স্বাস্থ্য যি আমাৰ জীৱন ৰক্ষাৰ বাবে আটাইতকৈ মহৌষধ হৈ পৰিব। মই আমাৰ মিচিং যুৱক যুৱতীক শিক্ষা আৰু কৃষি এই দুয়োটা স্তম্ভক দুয়োখন হাতেৰে আঁকোৱালি লৈ এখন নতুন প্ৰগতিশীল আধুনিক সমাজ আৰু আনফালেদি পৰম্পৰা আৰু সংস্কৃতি ৰক্ষা এই ধৰণে আগুৱাই গৈ আমাৰ এই সমাজখনক বিশ্বৰ বৰসভালৈ লৈ যোৱাৰ বাবে পুনৰ এবাৰ আহ্বান জনাই আপোনালোকক মোৰ পুনৰ এবাৰ প্ৰণাম জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ। জয় হিন্দ। বন্দে মাতৰম। ধন্যবাদ ছাৰ সাৰুৱা বক্তব্য আগবঢ়োৱাৰ।